হ্যালো টু অল অফ ইউ। সো আজি আমি স্থিতিবিদ্যুতৰ স্থিতিশক্তি আৰু বিভৱৰ কথা আলোচনা তুমি কৰিম। ক্লাছ ইলেভেনত স্থিতিশক্তি বিষয়ৰ কথা জানিছিলা, তো স্থিতিশক্তি কি কি স্থিতিশক্তি আছিলে? গ্ৰেভিটেশ্যনেল অৰ্থাৎ মাধ্যাকৰ্ষণিক স্থিতিশক্তি যিটো আছিলে তাৰ বিষয়ে জানিছিলা। কেনেকুৱা আছিলে যে ধৰা আমি যিকোনো এটা বস্তু যদি চাপোজ এক নিৰ্দিষ্ট স্থানৰ পৰা এক নিৰ্দিষ্ট স্থানৰ পৰা ওপৰলৈকে লৈ যাব লগা হয়, কাৰ্য কৰিছোঁ, সেই কাৰ্য যে কৰিছোঁ মই ইয়াতে বল প্ৰয়োগ কৰিছোঁ কাৰণেহে কাৰ্য হৈছে, আৰু সেই বলটো মই ওপৰৰ ফালে প্ৰয়োগ কৰিছোঁ, মাধ্যাকৰ্ষণিক বলৰ দ্ৰব্য এগেইনষ্টে মই এটা বল দি পেলাই তাৰ কি কৰিছোঁ, স্থানৰ পৰিৱৰ্তন কৰাইছোঁ, অৰ্থাৎ মই কাৰ্য কৰিছোঁ। আৰু সেই কাৰ্যখিনি সেই বস্তুটোত সেই বিন্দুত কি হ'ব, স্থিতি শক্তি হিচাপে নিহিত হৈ থাকে। যেনেকুৱা ধৰা দিছ ইজ আৱাৰ আৰ্থ, ঠিক আছে, ইয়াতে এটা অবজেক্ট আছে, ঠিক আছে, এইখন এখন পৃথিৱী পৃষ্ঠ, তাতে এটা মই অবজেক্ট ৰাখিছোঁ। সেই অবজেক্টটোত এই অৱস্থানত পটেনশিয়েল এনাৰ্জি জিৰ', নিম্নতম পটেনশিয়েল এনাৰ্জি কি হ'ব, স্থিতি শক্তি শূন্য। এতিয়া এই বস্তুটোক এই অৱস্থানৰ পৰা এক নিৰ্দিষ্ট উচ্চতালৈকে মই যদি উঠাই লওঁ, নিৰ্দিষ্ট স্থানলৈকে মই উঠাই লৈছোঁ, উঠাই লৈছোঁ কিমান দূৰত্বত উঠাইছোঁ, তো পৃথিৱীৰ কেন্দ্ৰৰ পৰা কিমান দূৰত্বত মই উঠাইছোঁ, চাপ'জ এইচ ওৱান, হয়, যদি উঠাওঁ তেতিয়াহ'লে মই কি কৰিছোঁ, মই বল প্ৰয়োগ কৰিছোঁ, এই বস্তুটোৰ ওপৰত বল প্ৰয়োগ কৰিছোঁ, কিমান পৰিমাণৰ, ধৰা এফ এক্স, এটা এক্সটাৰ্নেল ফ'ৰ্চ। এই যিখিনি বল, এই বলখিনি মাধ্যাকৰ্ষণিক বলৰ, আমি দিছোঁ এই বলখিনি মাধ্যাকৰ্ষণিক বলৰ বিপৰীতে দিয়া বাবেহে মই কাৰ্য কৰিছোঁ ইয়াতে, আৰু সেই কাৰ্যখিনি কিমান হৈছে, এম জি এইচ ওৱান, আৰু এই কাৰ্যখিনি ইয়াতে কিমান পৰিমাণৰ হৈছে, এম জি এইচ ওৱান। এই কাৰ্যখিনি ইয়াতে পটেনশিয়েল এনাৰ্জি হিচাপে কি হয়, নিহিত হৈ থাকে, অৰ্থাৎ পটেনশিয়েল এনাৰ্জি সেইটো বিন্দুত কিমান হ'ব, এম জি এইচ ওৱান, ঠিক আছে। তো পটেনশিয়েল এনাৰ্জি পাবৰ লাগিলে আমি কি কৰিব লাগিব, ৱাৰ্ক ডান কৰিব লাগিব, কাৰ্য, গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, এই ফ'ৰ্চটো আমাৰ বাহ্যিক বলৰ সমান হয় আৰু বিপৰীতমুখী হয়, অৰ্থাৎ আমি কিমান পৰিমাণৰ বল ইয়াৰ ওপৰত প্ৰয়োগ কৰিম, সেই পৰিমাণটো হ'ব ইয়াৰ সমান, অৰ্থাৎ গ্ৰেভিটেশ্যনেল বলৰ সমান হয়, মাধ্যাকৰ্ষণিক বলৰ সমান হয় কিন্তু বিপৰীতমুখী। আৰু এটা কথা পাইছিলোঁ যে আমি যিখিনি কাৰ্য কৰোঁ গ্ৰেভিটেশ্যনত, সেই কাৰ্যখিনি প্ৰাৰম্ভিক বিন্দু আৰু অন্তিম বিন্দুৰ ওপৰত নিৰ্ভৰশীল, সেয়েহে গ্ৰেভিটেশ্যনেল যিটো ফ'ৰ্চ, মাধ্যাকৰ্ষণিক যিটো বল, সেই বলটো কি হয়, কনজাৰ্ভেটিভ ইন নেচাৰ হয়, কি হয়, কনজাৰ্ভেটিভ ইন নেচাৰ হয়। এতিয়া আহোঁ স্থিতি বিদ্যুতৰ ক্ষেত্ৰত, মই ধৰি লৈছোঁ এটা আধান প্লাছ কিউ, ইয়াক উৎসৰ আধান বুলি কোৱা হয়, উৎসৰ আধান, উৎস আধান, এই যিটো আধান ধনাত্মক আধান, ইয়াৰ পৰা এক নিৰ্দিষ্ট দূৰত্বত, ধৰা এইটো এটা আধান, ইয়াৰ পৰা কি হ'ব, ইলেক্ট্ৰিক ফিল্ডবোৰ এনেকৈ ওলাই আহিব, ৰাইট, আধানটো মই ক'ত ৰাখিছোঁ, বায়ুশূন্য মাধ্যমত ৰাখিছোঁ, এক নিৰ্দিষ্ট দূৰত্বত এই বিন্দুত এটা টেষ্ট চাৰ্জ ধৰা আছে, টেষ্ট মানে পৰীক্ষণীয় আধান, তেতিয়াহ'লে এই আধানটো এই আধানৰ ওপৰত বল প্ৰয়োগ কৰিব নে নাই, কৰিব, কিমান পৰিমাণৰ বল প্ৰয়োগ কৰিব, কুলমৰ বল যিমান হয় সিমান, ইমান পৰিমাণৰ বল ইয়াৰ ওপৰত প্ৰয়োগ কৰিছে, এই বলৰ দিশ কোনফালে হ'ব, ফিল্ডৰ দিশৰ লগতে হ'ব, হয় নহয়? এতিয়া এই যিটো আধান আছে, এৰ পৰা বি অৱস্থান যদি তুমি আনা, এৰ পৰা বি অৱস্থানলৈকে যেতিয়া তুমি আনিবা, তুমি নিশ্চয় কাৰ্য কৰিব লাগিব, তো এৰ পৰা বি স্থানলৈকে যেতিয়া তুমি আনিবা, তুমি কাৰ্য কৰিব লাগিব আৰু তুমি বল প্ৰয়োগ কৰিব লাগিব, এক্সটাৰ্নেল ফ'ৰ্চ বল প্ৰয়োগ কৰিব লাগিব কুলমৰ বলৰ বিপৰীতমুখীভাৱে, তো এই বলৰ ফলত আধানটো এৰ পৰা বিলৈকে আহিছে, তো সেই কাৰ্যখিনি এই বি বিন্দুত কি হ'ব, পটেনশিয়েল এনাৰ্জি হিচাপে নিহিত হৈ থাকিব, তো এইটো বিন্দুত পটেনশিয়েল এনাৰ্জি কি হ'ল, ইউ বি। এতিয়া এই এ বিন্দুত পটেনশিয়েল এনাৰ্জি নাথাকিব জানো, থাকিব, কাৰণ যিটো আধান এই অৱস্থানত মই ধৰি লৈছোঁ, সেই আধানটো তুমি বেলেগ কোনোবা বেলেগ এটা অৱস্থানৰ পৰা লৈ আহিছা, কঢ়িয়াই লৈ আহিছা এই বিন্দুলৈকে, তো এই অৱস্থানতো পটেনশিয়েল এনাৰ্জি থাকিব, অৰ্থাৎ স্থিতি শক্তি থাকিব, যাক আমি ইউ এ আৰু ইউ বিৰে নামাকৰণ কৰোঁ। এতিয়া যদি এৰ পৰা বিলৈকে মই আনো, ঠিক আছে, তেতিয়া মই কাৰ্য কিমান পাম, সেই কাৰ্যৰ এটা মেথমেটিকেল এক্সপ্ৰেশ্যন আমি উলিয়াই ল'ব পাৰিম, ঠিক আছে। তো মই ধৰি লৈছোঁ, মই অলপ লিখি লওঁ, এইটো এক্সাম্পল আছিলে, তো আমাৰ আৰম্ভণি এইটোৰ পৰা মই লিখিম, এনেকৈ ধৰা হ'ল প্লাছ কিউ উৎস আধান
উৎস আধান এটা বায়ুশূন্য মাধ্যমত মাধ্যমত ৰখা হৈছে। এই আধানৰ পৰা এক্স দূৰত্বত ধৰা ইয়াৰ পৰা এই অৱস্থানত এক্স দূৰত্বত প্লাছ কিউ নট টেষ্ট চাৰ্জ লিখি দিয়ে পৰীক্ষণীয় আধান হ'ব গতিকে কিউ নটৰ ওপৰত কুলম্বৰ বল হ'ব কিমান হ'ব মই এনেকে লিখো কিউ নট ই হয় অৰ্থাৎ কিউ নটত ইয়াৰ ওপৰত বলৰ পৰিমাণ কিমান হ'ব ইমান ঠিক আছে ইমান দূৰত্বত আছে এতিয়া এৰ পৰা বিলৈকে মই অৱস্থান বা তাক সৰণ ঘটাইছো কিমান ডি এক্স পৰিমাণৰ সৰণটো এইটো লিখা দিছে এৰ পৰা বিলৈকে ঠিক আছে এৰ পৰা বিলৈকে কি হৈছে সৰণ হৈছে এতেকে ধৰা এফ এক্সটাৰ্নেল বা বাহ্যিক এই বাহ্যিক বলৰ দ্বাৰাহে সৰণ ঘটাইছো এফ বাহ্যিক বলৰ দ্বাৰা বলৰ দ্বাৰা বাহ্যিক বলৰ দ্বাৰা আধানটো এৰ পৰা বি অৱস্থিত হৈছে সৰণ ঘটোৱা হৈছে যদি সৰণ ডি এক্স হয় তেতিয়াহ'লে কাৰ্যৰ পৰিমাণ কিমান হ'ব এতেকে কাৰ্যৰ পৰিমাণ কিমান হ'ব ক'ৰ পৰা আনিছে এৰ পৰা বিলৈকে এৰ পৰা বি এনেকে লিখিছো ঠিক আছে কাৰ্যৰ পৰিমাণ কি লিখিম আমি এফ এক্সটাৰ্নেল ডট ডি এক্স ক'ৰ পৰা ক'লৈ আনিছা এৰ পৰা বিলৈকে মই ইণ্টিগ্ৰেশ্যন চাইন দিছোঁ ঠিক আছে অ'কে এতিয়া এফ এক্সটাৰ্নেল এই যিটো বল প্ৰয়োগ কৰিছে সেই বলটো কুলমৰ বলৰ সমান হ'বই লাগিব মান ৱাইজ এই বলটো এই বলৰ সমান হ'ব আৰু বিপৰীতমুখী হ'ব অৰ্থাৎ আমি ইয়াক এনেকৈও লিখিব পাৰিম এতিয়া ইজিকেল টু মাইনাছ এ টু বি ডট ডি এক্স য'ত এক্সটাৰ্নেল ফ'ৰ্চ বাহ্যিক বল কুলম্বৰ বলৰ সমান কিন্তু বিপৰীতমুখী এইখিনি কথা আমি জানো আকৌ এফ মানে কি কিউ ইনটু ই এইটোক মই ৰিপ্লেচ কৰি দিওঁ চ' ইজিকেল টু মাইনাছ কিউ নট আহি যাব আগত ই থাকিব ইয়াতে ডট ডি এক্স ক'ৰ পৰা এৰ পৰা বিলৈকে তো আমি জানো এফ কুলমৰ ফ'ৰ্চ নট ইনটু ই ৰাইট লিখিলা দেয়াৰফৰ ৱাৰ্ক ডান ফ্ৰম এ টু বি ইজিকুৱেল টু মাইনাছ কিউ নট এৰ পৰা বিলৈকে ই ডট ডি এক্স আমি জানো যে স্থিতি শক্তিৰ পৰিৱৰ্তনে হ'ল কাৰ্য এতিয়া স্থিতি শক্তি কি কি স্থিতি শক্তি চ এই এ বিন্দুত স্থিতি শক্তি আছিলে ইউ এ বুলি ধৰিছিলোঁ বিত আছিলে ইউ বি এইটো ফাৰ্ষ্ট পইণ্ট ইনিচিয়েল পইণ্ট এইটো ফাইনেল পইণ্ট ইয়াৰ পৰা ইয়ালৈকে আহিছে তো স্থিতি শক্তিৰ পৰিৱৰ্তনটো এনেকৈ লিখে বি মাইনাছ য'ত আহিছে ক'ৰ পৰা আহিছে এনেকৈ লিখে চ' এইটো হ'ল এক্সপ্ৰেশ্যন যদি কাৰ্য প্ৰাৰম্ভিক আৰু অন্তিম বিন্দুৰ ওপৰত নিৰ্ভৰশীল হয় তেন্তে আমি ক'ব পাৰোঁ যে ইলেক্ট্ৰিক ফিল্ড বৈদ্যুতিক ক্ষেত্ৰ এণ্ড ফ'ৰ্চ আৰু বল নীতি মানি চলে কাৰণ কাৰ্য পৰিমাণ প্ৰাৰম্ভিক আৰু অন্তিম
অবস্থানৰ ওপৰত হে নিৰ্ভৰশীল নিৰ্ভৰশীল ওপৰত হে নিৰ্ভৰশীল, ঠিক আছে, ইয়াৰ পথৰ ওপৰত নিৰ্ভৰশীল নকৰে। তো এইটো হ'ল ৱাৰ্ক ডান, সেই ৱাৰ্ক ডানখিনি কেনেকুৱা হ'ল, পটেনশিয়েল এনাৰ্জি হিচাপে নিহিত হৈ থাকিল। এতিয়া যদি মই কওঁ যে আধানটো কিউ নট, যিটো আধান আছে সেই আধানটো মই অসীমৰ পৰা আনি বি বিন্দুত ৰাখিছোঁ, কণ্ডিশ্যন ইফ যদি কিউ নট আধানটো অসীমৰ পৰা পৰা আনি বি বিন্দুত ৰখা হয়, তেন্তে কাৰ্য কিমান হ'ব, এ টু বি, এতিয়া এ টু বি মানে মই ইনফিনিটিৰ পৰা আনিছোঁতো, ইনফিনিটি টু বি, এইটো আগতে লিখোঁ, পটেনশিয়েল এনাৰ্জি বি এট বি পইণ্ট বি, ক'ত আছিলে, ইনফিনিটিৰ পৰা আনিছোঁ, এইটো ইনফিনিটি চাইন, দেট ইজ ইকুৱেল টু মাইনাছ কিউ নট, ক'ৰ পৰা আনিছে, ইনফিনিটিৰ পৰা আনিছে, ক'ত ৰাখিছে, বিত ৰাখিছোঁ, ই ডট ডি এক্স, এনেকুৱা হ'ব এক্সপ্ৰেশ্যন। ইনফিনিটি মানে বহু দূৰত, বহু দূৰত, তাতে পটেনশিয়েল এনাৰ্জিটো সাধাৰণতে আমি জিৰ' বুলি কনচিডাৰ কৰোঁ, তাতে কি কৰোঁ, পটেনশিয়েল এনাৰ্জিটো, স্থিতি শক্তিটো জিৰ' বুলি কনচিডাৰ কৰোঁ, ঠিক আছে, এইটো হ'ল পটেনশিয়েল এনাৰ্জিৰ কনচেপ্ট।